নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আলোচনা কৰিম বাইনেন্সৰ বিষয়ে। গতিকে ভিডিঅ'টো শেষলৈকে অনুগ্ৰহ কৰি চাব আৰু চেনেলটো ছাবস্ক্ৰাইব জৰুৰ কৰিব যাতে আগলৈ নতুন ভিডিঅ'বিলাক পাই থাকে। তো বন্ধুসকল, আজি চাওক বাইনেন্স কি সেই বিষয়ে আলোচনা কৰিম আৰু বাইনেন্স আমি কেনেকৈ ইনষ্টল কৰিম, কেনেকৈ একাউণ্ট বনাম, গোটেই কথাবিলাক আজি আলোচনা কৰিম। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বাইনেন্স কি হয়? বাইনেন্স হৈছে এটা ক্ৰিপ্ট'কাৰেঞ্চি এক্সচেঞ্জ, যিটো ক্ৰিপ্ট'কাৰেঞ্চিৰ দৈনিক ট্ৰেডিং ভলিউমৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ এক্সচেঞ্জ, অৰ্থাৎ ৱৰ্ল্ডৰ টপ লিষ্টত থকা এটা বাইনেন্স এক্সচেঞ্জ হয়, য'ত আপুনি ক্ৰিপ্ট'কাৰেঞ্চি বাই চেল বা ট্ৰেডিং কৰাৰ সুবিধা ইয়াত আছে। এই বাইনেন্স যিটো এপ্লিকেশ্যন, এইটো 2017 চনত প্ৰতিষ্ঠা হৈছিল। কেমেন দ্বীপপুঞ্জত ইয়াৰ ৰেজিষ্ট্ৰেশ্যন হৈ আছে, অৰ্থাৎ পঞ্জীয়নভুক্ত। আৰু বাইনেন্স এপ্লিকেশ্যন প্ৰতিষ্ঠা কৰিছিল চাংপেং ঝাও নামৰ এজন ডেভেলপাৰে, যিয়ে পূৰ্বে হাই ফ্ৰিকুৱেঞ্চি ট্ৰেডিং ছফ্টৱেৰ তৈয়াৰো কৰিছিল। তেখেত এজন ডেভেলপাৰ হয়, তেখেত চীনৰ হয়। বাইনেন্স আচলতে কি হয়? বাইনেন্স হৈছে এটা অনলাইন এক্সচেঞ্জ য'ত ব্যৱহাৰকাৰীয়ে ক্ৰিপ্ট'কাৰেঞ্চিৰ ব্যৱসায় কৰিব পাৰে। ই বেছিভাগেই ব্যৱসায় কৰা ক্ৰিপ্ট'কাৰেঞ্চিসমূহক সমৰ্থন কৰে। বাইনেন্সে ব্যৱসায়ীসকলক তেওঁলোকৰ ইলেক্ট্ৰনিক ধন সংৰক্ষণ কৰিবলৈ এটা ক্ৰিপ্ট' ৱালেট প্ৰদান কৰে। এই এক্সচেঞ্জটোত ব্যৱহাৰকাৰীসকলে ক্ৰিপ্ট'কাৰেঞ্চি ব্যৱহাৰ কৰি সুদ আদায় বা লেনদেন কৰিবলৈ সহায়ক সেৱাও আছে। অৰ্থাৎ বাইনেন্সত যথেষ্টখিনি আপুনি ফিচাৰ্ছ পাব আৰু গোটেইখিনি সুবিধা বাইনেন্সে উপলব্ধ কৰিছে, যাৰ বাবে আজি বাইনেন্স ৱৰ্ল্ডৰ ভিতৰত এটা টপ মোষ্ট এক্সচেঞ্জ হয়। ইয়াৰ যদি ইতিহাস চাব যাওঁ, গোটেই ইতিহাসত কোম্পানীটোৱে দুটা ক্ৰিপ্ট'কাৰেঞ্চি এতিয়ালৈকে মুকলি কৰিছে, যিবোৰ ই নিজেই বিকশিত কৰিছিল। বাইনেন্স কইন, যিটো আমি BNB বুলি জানো, 2017 চনত জুন মাহত মুকলি কৰা হয়। ইয়াৰ পিছত 2020 চনৰ ছেপ্টেম্বৰ মাহত বাইনেন্স স্মাৰ্ট চেইন ব্লকচেইন মুকলি কৰে। বাইনেন্স স্মাৰ্ট চেইনে কি পদ্ধতিত কাম কৰে? প্ৰুফ অফ ষ্টেক অথৰিটি ব্যৱহাৰ কৰি কাম কৰে, যিটো ষ্টেকৰ প্ৰমাণ আৰু কৰ্তৃত্বৰ প্ৰমাণৰ সংমিশ্ৰণ হয়। ইয়াৰ 21 জন অনুমোদিত ভেলিডেটৰ আছে। 2021 চনলৈকে বাইনেন্স কইন আছিল তৃতীয় সৰ্বাধিক বজাৰ মূলধন থকা ক্ৰিপ্ট'কাৰেঞ্চি। বাইনেন্সে ইয়াৰ ব্যৱহাৰকাৰীসকলক বাইনেন্স কইনৰ সৈতে ইয়াৰ বিনিময়ত মাচুল পৰিশোধ কৰাৰ অনুমতি দিয়ে। যদি আপুনি বাইনেন্সৰ বিষয়ে আৰু অধিক জানিব বিচাৰে, আপুনি গুগলত গৈ আপুনি চাৰ্চ কৰি বাইনেন্সৰ গোটেই উইকিপিডিয়াত গৈ আপুনি পঢ়ি চাব পাৰিব। এতিয়া আমি প্ৰেক্টিকেলি কেনেকৈ বাইনেন্সত গৈ একাউণ্ট খুলি বাইনেন্সৰ পৰা কেনেকৈ আমি ছাৰ্ভিচবিলাক ল'ব পাৰিম সেইবোৰৰ বিষয়ে জানিব পাৰিম। গতিকে তাৰ আগত আমি ইনষ্টল কৰি কেনেকৈ একাউণ্ট বনাই সেই বিষয়ে আলোচনা কৰোঁ আহক। চাওক বন্ধুসকল, বাইনেন্স ইনষ্টল কৰাৰ বাবে প্ৰথমতে আপোনালোকে প্লে ষ্ট'ৰত যাব লাগিব আৰু প্লে ষ্ট'ৰত গৈ আপোনালোকে বাইনেন্স লিখি চাৰ্চ কৰিব লাগিব। বাইনেন্স লিখি চাৰ্চ কৰাৰ পিছত য়েলো কালাৰত আপোনাৰ বাইনেন্স বাই BTC এণ্ড 600+ ক্ৰিপ্ট' বুলি আপোনাৰ আহিব ডিছপ্লেত। তাৰপিছত আপোনালোকে ইনষ্টল কৰি ল'ব। অলৰেডি মোৰ তাত ইনষ্টল কৰা আছে। ইনষ্টল কৰাৰ পিছত আপোনাৰ অ'পেন বুলি আহিব, আপোনালোকে অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনাৰ ডিছপ্লেত এইটো দেখাব, ৱেলকাম টু বাইনেন্স। যদি আপোনাৰ আগৰ পৰা একাউণ্ট আছে বাইনেন্সত, তেতিয়াহ'লে আপুনি লগ ইন কৰিব লাগিব। আৰু যদি আপোনাৰ বাইনেন্সত একাউণ্ট নাই, আপুনি নতুন হয়, তেতিয়াহ'লে আপুনি চাইন আপ অপশ্যনত গৈ আপুনি এটা একাউণ্ট খুলিব লাগিব। আৰু চাইন আপত গৈ কেনে আপুনি যেতিয়া একাউণ্টটো খুলিব, আপুনি দুই ধৰণে কৰিব পাৰে। আপোনাৰ ইমেইল আইডিৰেও কৰিব পাৰে, নতুবা আপোনাৰ ফোন নাম্বাৰেৰে কৰিব পাৰে। ইয়াৰ পিছত আপোনাৰ ডিছপ্লেত আহি গ'ল ৱেলকাম টু বাইনেন্স, চাইন আপ উইথ মোবাইল ফোন অৰ ইমেইল। আপুনি প্ৰথম অপশ্যনটো চুজ কৰিব, যিটো হালধীয়া ৰঙত আছে। সেইটো চুজ কৰাৰ পিছত আপোনাৰ ইমেইল আৰু ফোন নাম্বাৰ দুইটা অপশ্যন আহিছে। আপুনি ইমেইলেৰে কৰিব পাৰে বা আপুনি ফোন নাম্বাৰেৰে কৰিব পাৰে। মই ইয়াত ফোন নাম্বাৰেৰে কৰি দেখাম। তো ফোন নাম্বাৰ চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনাৰ কাণ্ট্ৰি কোডটো ইয়াত আহিব +91, এইটো নিজে আহি যাব। যদি নাহে আপুনি এইটো 91 কৰি ল'ব। ইয়াৰ পিছত আপুনি মোবাইল নাম্বাৰটো আপোনাৰ এণ্টাৰ কৰিব, আপোনাৰ যিটো মোবাইল নাম্বাৰ হয়। মই ইয়াত মোবাইল নাম্বাৰটো এণ্টাৰ কৰি আছোঁ। আপোনাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত আপুনি এটা ষ্ট্ৰং পাছৱাৰ্ড দিব। পাছৱাৰ্ডটো 8টা ডিজিটৰ আপুনি দিব আৰু পাছৱাৰ্ডটোত আপুনি এটা ডাঙৰ লেটাৰ, এটা সৰু লেটাৰ, নাম্বাৰ আৰু এটা স্পেচিয়েল কেৰেক্টাৰ ৰাখিলে বেছি ষ্ট্ৰং হ'ব। তেনেধৰণে আপুনি ৰাখিব। মই এতিয়া ইয়াত পাছৱাৰ্ড এটা মোৰ বাবে দি আছোঁ।
ইয়াত মই ফোন নাম্বাৰ আৰু মই মোৰ পাছৱাৰ্ডটো মই এণ্টাৰ কৰিলোঁ। ইয়াৰ পিছত তলফালে চাওক আপোনাৰ ৰেফাৰেল আই ডি অপশ্যন আছে। ৰেফাৰেল আই ডিটো আপোনাৰ এইটো কম্পালচৰি নহয়, আপুনি দিলে দিব পাৰে, নিদিলেও হ'ব। ৰেফাৰেল আই ডি অপশ্যনেল, আপুনি নিদিলেও চলি যাব। ইয়াৰ পিছত তলফালে চাওক এডাল সৰু টিক মাৰ্ক আহিছে, আই হেভ ৰিড এণ্ড এগ্ৰি টু বাইনেন্স টাৰ্মছ অফ ছাৰ্ভিচ এণ্ড প্ৰাইভেচি পলিচি। আপুনি এইটো টিক মাৰ্কডাল আপুনি চিলেক্ট কৰি দিব, হালধীয়া ৰং হৈ যাব। তাৰপিছত আপুনি ক্ৰিয়েট একাউণ্ট মাৰিব। ক্ৰিয়েট একাউণ্ট যেতিয়া আপুনি টাচ কৰিব, টাচ কৰাৰ পিছত আপোনাৰ নেক্সট পেজ আহিব। আপোনাৰ নেক্সট পেজ এতিয়া আহি গ'ল। নেক্সট পেজত আপোনাৰ চাওক এটা ফটো দেখা পাইছে আৰু ফটোটোত আপোনাৰ হালধীয়া ৰঙৰ এটা সৰু ব্লক আছে আৰু এটা ব্লেক কালাৰৰ সৰু ব্লক আছে। আপোনাৰ ইয়াত শ্লাইডিঙৰ বাবে তলফালে এডাল কাৰ্ড চিম্বল আছে হালধীয়া ৰঙত। আপোনাৰ সেই বাকচটোত সেই কাৰ্ডডালেৰে আপুনি অগা পিছা কৰি পাজলটো ছল্ভ কৰিব লাগে। ইয়াত যিটো হালধীয়া ৰঙৰ আপোনাৰ অবজেক্ট পাইছে, সেইটো ইয়াত আপুনি মানে পেষ্ট কৰিব লাগিব। প্লেচ কৰিলে আপোনাৰ গোটেই কমপ্লিট ভেৰিফিকেশ্যনটো হৈ যাব। এইটো ছিকিউৰিটিৰ বাবে দিয়া হৈছে। গতিকে মই এতিয়া এইটো শ্লাইডিং কৰি ইয়াত বহাই দিম। তাৰপিছত মই শ্লাইডিংটো এৰি দিম। এইটো ৰাইট চিন আহি গৈছে, মানে মোৰ এইটো ছিকিউৰিটি ভেৰিফিকেশ্যন কমপ্লিট হৈ গৈছে। এতিয়া মোৰ ফোনত এটা OTP আহিব, OTPটো মই ইয়াত প্লেচ কৰিব লাগিব। OTP ইতিমধ্যে ছিষ্টেমৰ পৰা গুচি গৈছে। এতিয়া মই ইয়াত OTPটো এণ্টাৰ কৰিম। আপুনি পাজলটো ছল্ভ কৰাৰ পিছত আপোনাৰ ডিছপ্লেত এনেদৰে আহিব। এনেদৰে অহাৰ পিছত আপুনি এইটো মে বি লেটাৰ কৰি দিব। মে বি লেটাৰ কৰাৰ পিছত আপোনাৰ ইয়াত নেক্সট অপশ্যন আহিব, আপোনাৰ ভেৰিফাই একাউণ্ট। আপুনি আপোনাৰ ডাটা পুট কৰি আপোনাৰ একাউণ্টটো ভেৰিফাই কৰিব লাগিব। এতিয়া আহিছে আপোনাৰ একাউণ্ট ক্ৰিয়েটেড হৈ গ'ল। এতিয়া আপোনাৰ ভেৰিফাই আইডেণ্টিটি আছে। গতিকে আপুনি এতিয়া ভেৰিফাই নাও প্লেচ কৰিব লাগিব। ভেৰিফাই নাও যেতিয়া আপুনি ক্লিক কৰিলে, ক্লিক কৰাৰ পিছত আপোনাৰ কাণ্ট্ৰিটো নিজে চিলেক্ট হৈছে, ইণ্ডিয়া। তাৰপিছত তলফালে চাওক আপোনাৰ কণ্টিনিউ বুলি অপশ্যন আহিছে। আপুনি কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছত ইয়াত আপোনাৰ ফুল নেম বিচাৰিছে। গতিকে আপোনাৰ যিটো ফুল নেম এজ পাৰ পান কাৰ্ড আপুনি এইটো বহাই দিব। ফুল নেমটো বহোৱাৰ পিছত আপুনি আপোনাৰ ডেট অফ বাৰ্থটো তলফালে বহাই দিব। ইয়াত চাওক প্ৰথমতে ইয়াৰটো আছে, মাজত মাহটো আছে আৰু তাৰে পিছত আপোনাৰ তাৰিখটো আছে জন্মৰ। আৰু ইয়াৰটো অৰ্থাৎ জন্মৰ চনটো বহাৰ বাবে আপুনি স্ক্ৰল ডাউন আৰু স্ক্ৰল আপ কৰি আপুনি চাব পাৰে। কনফাৰ্ম কৰাৰ পিছত তলফালে আকৌ কণ্টিনিউ বুলি আহিব, আপুনি কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছত ইয়াত আপোনাৰ বিচাৰিছে যে এডিশ্যনেল ইনফৰমেশ্যন, আপোনাৰ ৰেচিডেঞ্চিয়েল এড্ৰেছ আৰু পান কাৰ্ডৰ নাম্বাৰকেইটা। গতিকে প্ৰথমতে আপুনি এড্ৰেছটো পুট কৰক, আপোনাৰ ভিলেজ বা টাউন কি হয় আপুনি ইয়াত গোটেইখিনি পুট আপ কৰিব লাগিব। মই ইয়াত এড্ৰেছটো পুট আপ কৰি আছোঁ এতিয়া। আপুনি ইয়াত প্ৰথমতে এড্ৰেছত, ৰেচিডেঞ্চিয়েল এড্ৰেছত ভিলেজ, পোষ্ট অফিচ, পিয়াছ গোটেইখিনি এণ্টাৰ কৰিলে বা আপোনাৰ টাউন এড্ৰেছ এণ্টাৰ কৰিলে। তাৰপিছত আপুনি পিন নাম্বাৰটো এণ্টাৰ কৰিব। তাৰপিছত আপোনাৰ চিটি এণ্টাৰ কৰিব। গোটেইখিনি এণ্টাৰ কৰাৰ পিছত আপোনাৰ পান কাৰ্ডখন উলিয়াই ল'ব। পান কাৰ্ডখনৰ যিকেইটা আপোনাৰ একাউণ্ট নাম্বাৰ হয়, সেই একাউণ্ট নাম্বাৰটো আপুনি গোটেইকেইটা ইয়াত বহাই দিব। বহাই দিয়াৰ পিছত আপুনি কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছত আপোনাৰ নেক্সট প্ৰচেছ হৈছে আইডেণ্টি ভেৰিফিকেশ্যনৰ নেক্সট প্ৰচেছ আপুনি ডকুমেণ্ট আপলোড প্লাছ আপোনাৰ ছেল্ফি ভেৰিফিকেশ্যন। তাৰ বাবে আপুনি খন্তেক সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত ইনষ্ট্ৰাকশ্যনবিলাক আহি থাকিব, আপুনি ষ্টেপ বাই ষ্টেপ কৰি গ'লে হ'ল। ইয়াত চাওক ভেৰিফিকেশ্যন ফেইল বুলি আহিছে, তেতিয়া আপুনি আকৌ ট্ৰাই এগেইন কৰিব লাগিব। আপোনাৰ যদি ভেৰিফিকেশ্যন কিবা কাৰণত ফেইল হয়, আপুনি আকৌ যেতিয়া ট্ৰাই এগেইন কৰিব, নতুবা আপুনি পূৰণ চিনডাল টাচ কৰি দিব, তাৰপিছত আপোনাৰ আগৰ পুনৰ সেই পেজটো আহি যাব। তেতিয়া আপুনি আকৌ ভেৰিফাই নাও কৰি এগেইন ডাটাখিনি পুট আপ কৰিব লাগিব। তেতিয়া নেটৱৰ্কৰ কেতিয়াবা অসুবিধাৰ বাবে আপোনাৰ এনেকুৱাকৈ টেকনিকেলি আহি যায়। তো ইয়াত চাওক আপোনাৰ ডাটা এণ্ট্ৰিখিনি হৈ গ'ল। এতিয়া ID কাৰ্ড হিচাপত আপোনাৰ আধাৰৰ ইমেজ আপলোড কৰিব দিছে বা ড্ৰাইভিং লাইচেঞ্চ বা পাছপৰ্ট। আপোনাৰ ভোটাৰ আইডিৰে কিন্তু নহ'ব, আপোনাৰ আধাৰ কাৰ্ড বা ড্ৰাইভিং লাইচেঞ্চ বা পাছপৰ্ট থাকিব লাগিব, তেতিয়া আপোনাৰ আইডেণ্টি ভেৰিফিকেশ্যনখিনি কমপ্লিট হ'ব। ইয়াত আপুনি প্ৰথম অপশ্যন আধাৰ ইমেজ, এইটো টিক মাৰ্কটোত চিলেক্ট কৰিব। তাৰপিছত আপুনি কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছত আকৌ কণ্টিনিউ কৰিব। এতিয়া আপোনাৰ আধাৰ কাৰ্ডত ফ্ৰণ্ট ছাইড আৰু বেক ছাইডটো ইয়াত ফটো কৰি আপুনি লাইভ দিব লাগিব। তো এতিয়া মই আধাৰ কাৰ্ডখনৰ ফ্ৰণ্ট পেজটো প্ৰথমতে মই ইয়াত আপলোড কৰিম। তো ইয়াত
প্লাছ চিন এটা দিয়া আছে আৰু এড লিখা আছে প্ৰথম পেজটোত তাত মই এড অপশ্যনত সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত তাত টেক ফটো বুলি আহিছে তো টেক ফটোত যেতিয়া আপুনি সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনাৰ কেমেৰাটো অন হ'ব while using the app সিলেক্ট কৰি দিব আপোনাৰ কেমেৰা অন হৈ যাব কেমেৰা অন হোৱাৰ পিছত ইয়াত আপোনাৰ এটা ৰেক্টাংগল দিছে আপোনাৰ এই আপোনাৰ আয়তৰ নিচিনা এই ঘৰটো ইয়াত আপুনি ফটোটো সোমাই ল'ব লাগিব আপোনাৰ যেটো আধাৰ কাৰ্ডৰ ডকুমেন্ট তাৰ পিছত আপুনি এটো কেমেৰাটো প্ৰেছ কৰিব লাগিব প্ৰেছ কৰাৰ পিছত আপোনাৰ ফটোটো ইয়াত উঠিব উঠাৰ পিছত ফটোটো যদি কিবা কাৰণত আপোনাৰ ব্লাৰ হয় বা ভালদৰে চিনি পোৱা নাযায় তলফালে ৰেড কালাৰত লিখি দিব এইটো ফটো কমপ্লিট ঠিকে আছে গতিকে এইটো ওকে আছে গতিকে এইটো মই ওকে কৰি দিম ইয়াৰ পিছত মই নেক্সট বেক সাইডটোৰ বাবে তলফালে যেটো অপচন আছে এড হেতু দবাম দবোৱাৰ পিছত টেক ফটো আহিছে এতিয়া আপুনি বেক সাইডটো আধাৰৰ ইয়াত ফটো কৰিব লাগিব বেক সাইডটো দি আপোনাৰ ৰেক্টাংগল ভিতৰতে সোমাই লৈ আপুনি আকৌ ফটোটো উঠাব লাগিব উঠোৱাৰ পিছত আপোনাৰ বেক সাইডৰ ফটোটো নুঠিল ভালদৰে আকৌ উঠাব লাগিব আপোনাৰ বেক সাইডৰ যেতিয়া ফটোটো আপোনাৰ উঠাব উঠোৱাৰ পিছত আপোনাৰ পিকচাৰটো যদি ঠিকে আছে তেতিয়া হলে ওকে বুলি আহিব আৰু যদি ঠিকে নাই তেতিয়া হলে ৰেড কালাৰৰ তলফালে লিখি দিব এইটো ফটো ওকে আছে গতিকে মই এতিয়া ওকে টো প্ৰেছ কৰিম মোৰ ইয়াত আপোনাৰ যেটো ফাৰ্স্ট প্ৰসেস আছিল আধাৰ কাৰ্ড ভেৰিফিকেশন এটো কমপ্লিট হৈ গল এতিয়া লাষ্ট প্ৰসেসটো আহিব ফেস ভেৰিফিকেশন গতিকে মই নেক্সট প্ৰসেসৰ বাবে গৈছো এতিয়া ইয়াত এটা সেলফি দিব লাগিব সেলফিটো আপলোড কৰিব লাগিব আপোনাৰ তাতে ফেসটো কোনো ধৰণৰ ব্লাৰ নহয় বা কোনো ধৰণৰ একো নাথাকে আৰু আপোনাৰ তাত যদি চকুত চশমা থাকে আপুনি চশমাজোৰ আঁতৰাই ল'ব লাগিব তেতিয়া হলে আপোনাৰ ইয়াত বেছি ভালদৰে ক্লিয়াৰ হ'ব পিকচাৰটো গতিকে এতিয়া মই ফেস ভেৰিফিকেশনটো কৰিব যাম তো আপুনি আপোনাৰ গোটেই পিকচাৰটো সম্পূৰ্ণ মুখখন কভাৰ কৰি আপুনি সেলফিটো উঠিব সেলফিটো উঠাৰ পিছত আপোনাৰ এটা ৰাইট চিন আহিব ৰাইট চিনডাল আপুনি প্ৰেছ কৰিব ৰাইট চিনডাল প্ৰেছ কৰাৰ পিছত আপোনাৰ ফেসটো ইয়াত শো হ'ব তাৰ পিছত আপুনি কন্টিনিউ কৰিব কন্টিনিউ কৰাৰ পিছত আপোনাৰ নেক্সট স্টেপ হৈছে ফেচিয়েল ভেৰিফিকেশন অলপ সময় ৰব ইয়াৰ পিছত আপোনাৰ ফেচিয়েল ভেৰিফিকেশন আপুনি বিগিন কৰিব লাগিব ইয়াত তলফালে বিগিন বুলি আহিছে আপুনি হেতু প্ৰেছ কৰিব লাগিব তাৰ পিছত আপোনাৰ এটা ইয়াতে সিম্বল আহিব বিটৰ দৰে আৰু আপোনাৰ ফোনটো এতিয়া আপুনি সমান্তৰালভাৱে আপোনাৰ মুখৰ ওচৰত ল'ব লাগিব আৰু এই বিটটোৰ ভিতৰত আপোনাৰ ফেসটো আহিব লাগিব ফেসটো যেতিয়া আহিব তাত আপোনাৰ ইনস্ট্ৰাকচন দেখাব তাৰ পিছত কেনেকুৱা ইনস্ট্ৰাকচন আপোনাৰ মূৰটো লৰাব দিব নতুবা আপোনাৰ মুখখন মেলি বন্ধ কৰিব দিব নতুবা আপোনাক লেফট ৰাইট কৰিব দিব যেটো ইনস্ট্ৰাকচন আপোনাক দিয়ে আপুনি হেতু কৰিব লাগিব গতিকে আপুনি সো হাতেৰে ফোনটো ধৰি সমান্তৰালভাৱে মুখৰ ওচৰত এনেদৰে ল'ব লোৱাৰ পিছত আপোনাৰ ফেসটো আপোনাৰ তেওঁলোকে ভেৰিফিকেশন সিস্টেমে কৰি ল'ব আৰু ইয়াৰ পিছত আপোনাৰ ভেৰিফাই কমপ্লিট বুলি আহি যাব কেতিয়াবা কি হয় আপোনাৰ ভেৰিফাই কমপ্লিট হোৱাৰ পিছতো আপোনাৰ তাত আপোনাৰ ডেট বা কিবা শো হয় যে ইমান সময়ৰ ভিতৰত আপোনাৰ ভেৰিফিকেশন ইমান তাৰিখৰ ভিতৰত হৈ যাব কিন্তু আপুনি 10-15 মিনিট ওয়েট কৰাৰ পিছত আপোনাৰ ভেৰিফাইটো কমপ্লিট হৈ যায় কেতিয়াবা ৰিভিউ বুলিও থাকে ইন ৰিভিউ গতিকে ইমান চিন্তা কৰিবৰ বিষয় নহয় আপোনাৰ ভেৰিফাইটো কমপ্লিট হৈ যাব আৰু ইয়াৰ পিছত আপুনি ক্লোজ কৰি দিব ক্লোজ কৰি পিছত আপুনি লগইন কৰি পিছলৈকে চাব পাৰিব আজিৰ ভিডিওটো ইমানেই গতিকে বহুত বহুত ধন্যবাদ আপোনালোকে ভিডিওটো লাইক আৰু চেনেলটো সাবস্ক্ৰাইব জৰুৰ কৰিব আৰু আগলৈ মই এনেদৰে আকৌ ভিডিও বনাই থাকিম ধন্যবাদ